কেট শ্রী রঘুপতি সিনেমার দৃশ্যাংশ ভাইরাল সামাজিক মাধ্যমত অভিযোগ দাখিল শ্রী রঘুপতির পরিচালকর বহু বিতর্কর অন্তত পাঁচ জুনত অবশেষত সিনেমা গৃহলে আহিল রবি শর্মার শ্রী রঘুপতি হিলদল ভাঙি অসমীয়া সিনেমা চাবলৈ সিনেমা গৃহলৈ আহিছে রাইজ। পিছে আইনী মেৰপাছত পৰি দুই জুনত মুক্তি লাভ কৰিবলগা ছবিখনে পাঁচ জুনত মুক্তি লাভ কৰাৰ পাছতো কিন্তু বিপদে লগ এৰা নাই শ্ৰী ৰঘুপতিক। এবাৰ শ্ৰী ৰঘুপতি চাবলৈ গৈ একাংশ লোকে ছবিখনৰ দৃশ্যাংশ ভিডিঅ' কৰি এৰি দিছে সামাজিক মাধ্যমত। ফেচবুক ইউটিউবত উপলব্ধ হৈছে ছবিখনৰ বহু দৃশ্যাংশ, যাৰ বাবে শংকাত ভুগিছে শ্ৰী ৰঘুপতিৰ টীম। কারণ সামাজিক মাধ্যমত ছবিখন উপলব্ধ হওয়ার লগে লগে ছবিগৃহত কমিব দর্শকর সংখ্যা, আর দর্শকর সংখ্যা কমিলে বৃহৎ লোকসানের সম্মুখীন হব ছবিখন। গতিকে এতিয়া আইনের কাক চাপিছে শ্রী রঘুপতির পরিচালক। সামাজিক মাধ্যমত শ্রী রঘুপতির দৃশ্যাংশ আপলোড করা সকলের বিরুদ্ধে লওয়া হব আইনী ব্যবস্থা। ইতিমধ্যে এই সন্দর্ভত দাখিল করা হয়েছে অভিযোগ। যে সিনেমাখন চাই থাকোঁতে ভিডিঅ' কৰি আপলোড নকৰিব, ভিডিঅ' ঠিক আছে বাৰু নিজৰ কাৰণে কৰিলে বুলি মই ধৰি ললোঁ, কিন্তু তাৰপিছত এই ইউটিউবত আপলোড কৰা, ফেচবুকত আপলোড কৰা, আৰু অকণমানো নহয় একেবাৰে 14 মিনিট 15 মিনিট, কোনোবাইতো একদম পাৰ্ট ওৱান পাৰ্ট টুকে লিখি দিছে, এইটোতো বিৰাট বেয়া কথা হৈছে। এইটো বিৰাট দুখৰ কথা যে ইমান কষ্ট কৰি আমি 4-5 বছৰ পৰিকল্পনা কৰি কষ্ট কৰি পেলাই এটা বস্তু নিৰ্মাণ কৰিছোঁ, আৰু সেইটো কোনোবাই হঠাৎ এনেকৈ মোবাইলত ভিডিঅ' কৰি পেলাই ফেচবুক ইউটিউবত দি দিয়ে, এইটোতো বিৰাট বেয়া কথা। আমি আৰু ইমান ভাল পাইছোঁ চিনেমাখন, আমি কি ভিডিঅ' নকৰিম নেকি? গতিকে এইটো কথা নহয়, এইটো এইটো মানে এনেকুৱা কিবা তাজমহল চোৱা নিচিনা কথা নহয় বা ৰংঘৰ চোৱা নিচিনা কথা নহয় যে আপুনি চাই ভাল লাগিল কাৰণে ফটো ভিডিঅ' কৰি পেলাই দি দিলে। আৰু নিজে ভাবি চাওক, এজন মানুহে যিয়ে 2 কোটি টকা খৰচ কৰিছে এটা প্ৰডাক্ট বনাবলৈ, তেখেতে সেই বনোৱা ইমান খৰচ কৰা প্ৰডাক্টটো যদি এনেকৈ মানুহে ফেচবুকে ইউটিউবে দিবলৈ হয়, এইটোতো বিৰাট ভয়ংকৰ কথা হৈছে। মই নাজানো মানুহখিনিৰ মাজত ইমানখিনি এই মিনিমাম সজাগতাখিনি কিয় নাই। চ' প্লিজ আপোনালোকে, মই যিসকলে লাইভ চাই আছে, মই আপোনালোকক অনুৰোধ জনাইছোঁ, য'তেই এনেকুৱা ভিডিঅ' পায় প্লিজ আমালৈ পঠিয়াব, মোক মেছেঞ্জাৰত পঠাব বা আমাৰ চিনেমাৰ যিকোনো জড়িত মানুহৰ লগত জড়িত মানুহলৈ পঠিয়াব। আৰু মই সঁচা কথা কৈছোঁ, এইবাৰ আমাৰ টীমৰ ফালৰ পৰা বা প্ৰডিউচাৰৰ ফালৰ পৰা অকণমান ষ্ট্ৰিক্ট সিদ্ধান্ত ল'বলগীয়া হ'ব পাৰে, হয়তো এজন দুজন এৰেষ্টো হ'ব পাৰে, তাৰ কাৰণে প্লিজ বেয়া নাপাব, কাৰণ এইটো বহুত বেছি হ'বলৈ লৈছে এতিয়া। অসম ৰাজ্যিক চলচ্চিত্ৰ নিগমৰ অধ্যক্ষ সীমান্ত শেখৰেও এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মৃত পাই অসমীয়া চলচ্চিত্ৰ উদ্যোগে পুনৰ প্ৰাণ পোৱাৰ সময়ত সকলোকে এনে কামৰ পৰা বিৰত থাকিবলৈ আহ্বান জনাইছে সীমান্ত শেখৰে। জনপ্ৰিয় হোৱাৰ লগে লগে আমাৰ কিছুমান ৰেছপনচিবিলিটি আহি যায়, আমি সেই ৰেছপনচিবিলিটিবিলাক ল'ব লাগিব। মই আজি প্ৰযোজকৰ লগত কথা পাতিছিলোঁ, তেখেতে মোক জনাইছে যে বহুতে ছ'চিয়েল মিডিয়াৰ জৰিয়তে ভিডিঅ' ক্লিপছ কিছুমান আপলোড কৰিছে যিবোৰ হয়তো তেখেতসকলৰ কাৰণে একদম ভাল নহয়, ব্যৱসায়ৰ কাৰণে একদম ভাল নহয়। অসমীয়া চিনেমাৰ এটা সময়ত আপোনালোকৰ মনত আছে কাৰণে যে অসমীয়া চিডি জগতখন এটা সময়ত ধ্বংস হৈ গৈছিলে পাইৰেচিৰ কাৰণে। এতিয়া যদি চিনেমা জগতখন আমি জীয়াই ৰাখিব খোজোঁ, তেনেকুৱা এনেকুৱা বস্তুবিলাকৰ পৰা আমি নিজকে মানে আঁতৰত ৰাখিব লাগিব। ঠিক আছে, চিনেমাখন চাইছে, চবে ভাল পাইছে, আমি চবে পোষ্ট দিছোঁ, এটা ফটো দিয়াটো একো ডাঙৰ কথা নহয়, ডেফিনেটলি আমি তাহাঁতক ফটো এটা দি ছাপৰ্ট কৰাটো ভাল, কিন্তু ভিডিঅ'বিলাক দিয়াৰ পৰা আপোনালোকে অকণমান আঁতৰত থাকিলে এই একেবাৰে মৰি যোৱা চিনেমা ইণ্ডাষ্ট্ৰিটো আপোনালোকে উঠাবৰ কাৰণে আৰু যি কষ্ট কৰি আছে চবে, সেই কষ্টটোত আৰু আপোনালোকে হাত উজান দিয়া হ'ব। গতিকে মই সকলোৱে আহ্বান জনাইছোঁ যাতে ভিডিঅ'বিলাক আজি ডিলিট কৰি দিয়ে, যিমান ছ'চিয়েল মিডিয়াত তেখেতসকলে ভিডিঅ' দিছিলে। অকল ৰঘুপতিৰ কথা মই কোৱা নাই, যিহেতু চলচ্চিত্ৰ বিত্ত উন্নয়ন নিগমৰ অধ্যক্ষ হিচাপে মই যিমানখিনি কাম হাতত ল'ব লাগে মই দেখিছোঁ। আগন্তুক অসমীয়া চিনেমা শ্লেম বুক আহি আছে, ৰাঘৱ আহি আছে, এনেকুৱা বহুত অসমীয়া চিনেমা আহি আছে, গতিকে সেই অসমীয়া চিনেমাৰ প্ৰযোজকবিলাকে যাতে কেতিয়াও চাফাৰ কৰিব লগা নহয়, আপোনালোকে ফটো দিয়ক, তেখেতসকলক ছাপৰ্ট কৰক, আমি সদায় আপোনালোকৰ লগত একেলগে আছোঁ, কিন্তু এই ভিডিঅ'জবিলাক আপোনালোকে আজিৰ ভিতৰত ডিলিট কৰি দিয়ক। কিন্তু এটা এটা ভিডিঅ'ই হয়তো তেখেতসকলৰ এই চোৱাৰ যিটো মানে প্ৰমোশ্যনছ, সেইটো অকণমান তাক ব্যাঘাত জন্মায়। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।